নমস্কাৰ মই জিকমিক নাৰ্চাৰিলেও আপোনালোকক স্বাগতম জনাইছোঁ গৰমত ফুল আপোনালোকে ৰুৱাই বাদ দিলে যেন লাগিছে কাৰণ ঘৰলৈ অহা কাষ্টমাৰ চাই ধৰিব পাৰি যে খুব কম মানুহে ফুল ৰুইছে বা ফুলৰ যত্ন লৈছে বা ফুলৰ সংগ্ৰহ কৰিছে এনেকুৱা যেন ধাৰণা হৈছে কিন্তু আপোনালোকে এইটো ছিজনতো এৰি নিদিব যদি আপোনাৰ বাগিচাখন ভৰ্তি কৰিব বিচাৰে যদি বিভিন্ন ৰঙৰ ফুল বিচাৰে বিভিন্ন ফুল যদি সংগ্ৰহ কৰিব বিচাৰে তেতিয়াহ'লে এইটো ছিজনতো আপোনালোকে ফুল মানে সংগ্ৰহ কৰাটো এৰি নিদিব কাৰণ এতিয়া কৰবি জোপা কৰ বগা আৰু বগা কৰবিও আছে দেই বগা কৰবিটো ফুলি আছে এতিয়া যেতিয়া উইণ্টাৰ ছিজন আপোনালোকে বিচাৰিব তেতিয়া মই আপোনালোকক ফুলটো দেখুৱাব নোৱাৰিম কিন্তু এতিয়া বগা কৰবিও ফুলি আছে আৰু গোলপীয়াটোও আছে আৰু জি জি আৰু জেদটো এতিয়া গৰমত আপোনালোকে সংগ্ৰহ কৰিব কিন্তু ঠাণ্ডাত ড'মেঞ্চিত থাকে যে কি হয় গছজোপা ভাল নহয় মানে খুব কটীয়া মটিয়াল লাগি থাকে আৰু এতিয়া ইমান ক্ষীপ্ৰ গতিত বাঢ়ে নহয় খুব ধুনীয়া হয় তেতিয়াই আপোনালোকে সংগ্ৰহ কৰিব কালাঠিয়া এতিয়া এইখিনি সময়তে সংগ্ৰহ কৰিব লাগে আৰু এগলনিমাহ আপোনালোকৰ সেইটো কাৰণে কলো আহিব ফুল সংগ্ৰহ কৰিব এইখিনি সময়তে আৰু একিমিনিষ্ট বহুতে বিচাৰি আছিলে একে একেই মিনিট আপোনালোকক মই দেখুৱাই দিব লৈছোঁ পুলিবোৰ বহুত ডাঙৰ হৈ গৈছে আপোনালোকে আহিব একেই মিনিটবোৰ দেখিছে ইমান ডাঙৰ হৈ গৈছে একে মিনিট ইমান ডাঙৰ পুলি হৈ গ'ল আপোনালোকে ৰুবলৈ হৈ গ'ল এইখিনি সময়তে যদি ৰিপৰ্ট কৰি নলয় মই কিন্তু আপোনালোকক কৈ দিছোঁ দেই যদি ইয়াতকৈ ডাঙৰ হৈ যায় বা ফুল ফুলি যায় তেতিয়াহ'লে প্ৰাইচটো অকণমান আকৌ বাঢ়ি যাব বিছ টকা এটা ত্ৰিছ টকা এটা আপোনালোকক সেইটো কাৰণে ক'লোঁ আকৌ প্ৰাইজটো বাঢ়ি যাব কাৰণ ফুলি থকালৈ যদি ৰৈ থাকে তেতিয়াহ'লে প্ৰাইজ বাঢ়ি যাব পাৰে কাৰণ মই ইয়াৰ সাৰ পানী যোগান ধৰিয়েই থাকিব লাগিব খাদ্য দি থাকিব লাগিব সেইটো কাৰণে ইমান বন গজিছে মিহি মিহি এয়া সেইখিনি চিংগল ভেৰাইটি সেইখিনি চিংগল ভেৰাইটি আৰু এইখিনি ডাবোল ভেৰাইটি ডাবল ভেৰাইটি পুলি কিছুমান খুব ধুনীয়া হৈছে এই পাইপে পানী দি দিয়ে মিষ্টাৰে পাইপে পানী দি দিলে মানে ফুলবোৰ কিছুমান ফুল কাৰণে একদম মানে অপকাৰ আৰু বহুত বেয়া হৈ যায় আৰু কষ্ট পায় মানে গুৰিটোৱে গুৰিটো সৰু সৰু ফুলিব বহুত কষ্ট পায় পাইপে পানী দি দিয়ে ন ক'ৰবাত পৰে ক'ৰবাত ক'ৰবাত নপৰে নিজে ইমানখিনি চাবতো নোৱাৰোঁ লেবাৰজনক ল পানী দিয়া কামত লগাব নোৱাৰোঁ পলি বেগত মাটি ভৰোৱা কামত লগাইছোঁ ইয়াতে পানী বেছিকৈ পৰি দিছে ৰিপৰ্ট কৰিবলৈ লৈ আছোঁ এইখিনি অকল মানে ককা চিপটো দি কিনে থৈ দিছে গেলি যাব পানী দিব নোৱাৰি এইখিনি ৰিপৰ্ট কৰিবলৈ লৈছোঁ জে জি ব্লেক জে জি ৰিপৰ্ট কৰিবলৈ লৈছোঁ অকল ককৰ চিপট দি থৈছে ককৰ চিপৰ চিনি থৈ দিয়ে চব গেলি যাব চব গেলি যাব যদি ককৰ চিপতে থৈ দিয়ে গেলি যাব সেই মাটি বানীত দিব লাগিব এয়া একে মিনিট আপোনালোকে লগালে পাব দেই বিভিন্ন ৰঙৰ পাব আজিলৈ আহোঁ পুনৰ লগ পোৱাৰ আশাৰে ধন্যবাদ